हाय फ्रेंड्स आपलोगे साय सो ऑनलाइन है 24 एटु बिचत आपलोग মই দেখা পলো গয়েছে আপুনি ঘৰত বহি কেনেকৈ ইনকাম সাৰ্টিফিকেট কাৰণে আবেদন কৰিব আপুনি আয়ৰ প্ৰমাণপত্ৰৰ বাবে আপুনি আবেদন কৰিব পাৰিব এইটো বিচত আপোনাক সম্পূৰ্ণখিনি প্ৰচেছটো দেখা পলো গয় আছো আপোনাক আমি ভিডিওটো আৰম্ভ কৰো আপোনাকে যদি এবাৰ মেট্ৰিক বা হাই সেকেন্ডাৰী পৰীক্ষা দিছে তেনে ক্ষেত্ৰত আপোনাক যেতিয়া নেক্সট আপোনাক এডমিশন লবলৈ যাব আৰু যদি আপোনাৰ ফ্ৰী এডমিশনৰ কাৰণে আপোনালোকৰ আয়ৰ প্ৰমাণপত্ৰ কিন্তু লাগিব আৰু আয়ৰ প্ৰমাণপত্ৰ আপোনালোকৰ 8 লাখতকৈ যিসকলৰ আয় কম থাকিব তেওঁলোকে হে ফ্ৰী এডমিশন পাব ওকে So, ketika apalagi income certificate abedan koribo lagi bo, apalagi ETA abedan kori dio karon jetia apalagi admission homoy hobo, jetia jodi apuni income certificate abedan kore tenehole kintu apalagi approve hote bahut time lagi jay, pisot apalagi free admission pora bonchito hobo pare, hei karone apalagi ETA abedan kori dio আৰু যেহেতু আমাৰ ভ্যালিডিটি 1 বছৰ থাকে আপোনালোকে এতিয়া আবেদন কৰি আপোনালোকে অতি সোনকালে ইনকাম সাৰ্টিফিকেট আগতে লৈ লওক সো বলক আমি ভিডিওটো আৰম্ভ কৰোঁ আপোনালোকে প্ৰথমে আইডি আৰু পাসৱৰ্ড বনাব লাগিব ই ডিষ্টকৰ সো তাৰ কাৰণে আপুনি কি কৰিব আপোনাৰ মোবাইল বা ডেস্কটপত থকা যিকোনো এখন ব্ৰাউজাৰত যাব যোৱাৰ পিছত আপুনি সাৰ্চ বাৰ সাৰ্চ কৰিব ই ডিষ্ট্ৰিক্ট এমট্ৰন এইখিনি লিখি সাৰ্চ কৰি দিব বা মই ডেসক্ৰিপচন লিংক দিম তাৰ পৰা আপুনি ক্লিক কৰিব এতিয়া চাওক যদি আপুনি মোবাইলত কৰি আছে সেম প্ৰচেছ হ'ব আপুনি জাস্ট কি কৰিব ডেস্কটপত কৰি ল'ব সো আপুনি যদি মোবাইলত কৰিছে তেনে ক্ষেত্ৰত আপুনি মোবাইলত যিকোনো এটা ব্ৰাউজাৰত যায় আপুনি 3 ডটত যায় আপুনি ডেস্কটপ মোড বুলি এটা অপচন পাব তাতে আপুনি ক্লিক কৰিব সেভ আপোনালোকে এনেকুৱা দেখাব ওকে এনেকুৱা ভি পাব ওকে সেটা আপুনি কি কৰিব সাৰ্চ বাৰ যেতিয়া আপুনি ই ডিষ্ট্ৰিক্ট এমট্ৰন লিখিব বা ডেসক্রিপশন লিখ দিয়া হব তারপর আপনি ক্লিক করি আপোনালোকে যেতিয়া এটা আহিব আর পিছত আপনি দেখা পাইছে ই ডিষ্ট্ৰিক্ট এমট্ৰন আপনি এটা ক্লিক কৰিব এটা ক্লিক কৰি দিয়া পিছত আপোনাৰ সন্মুখত এনেকৈ কৈ আহিব ওকে সো এতিয়া আপোনাৰ ডাউনলোড ই ফৰ্ম আপনি দেখা পাই আছে আমাৰ ই ফৰ্মৰ প্ৰয়োজন হ'ব যেতিয়া আমি ইনকাম সাৰ্টিফিকেট এপ্লাই কৰিম তেতিয়া আমাৰ এই যেটো আমাৰ ই ফৰ্ম আছে ই ফৰ্মৰ প্ৰয়োজন হ'ব প্ৰথমে আমি জানি লও যে আপুনি এতে কেনেকৈ ৰেজিষ্ট্ৰেচন কৰিব লাগিব অৰ্থাৎ ৰেজিষ্ট্ৰেচন আইডি আৰু পাছৱৰ্ড বনাব লাগিব হেতু আপোনাক দেখাই আছো तार कारण आमी कि करिब एटा आपनि देखा पाइसे प्लीज क्रिएट अकाउंट इन स्टेट पोर्टल फॉर ए डिस्ट्रिक्ट सिटीजन रजिस्ट्रेशनस आपनि एटु जेटा आपनि देखा पाइसे एटा उपरत क्लिक करि दिबो ओके तो जेति एटा क्लिक करि दिबो आपरा खरबखत एनेके कय आइबो एटा आपनि देखा पाइसे ईमेल एड्रेस तारसत पासवर्ड सो जेहेतु आमार हातत करदर ईमेल एड्रेस आरो पासवर्ड रजिस्टर हुआ राइटे लके हे कारण आमी कि करिब লাগিব क्रिएट अकाउंट बनाबो লাগিব ओके तार कारण आमी कि करिब क्रिएट अकाउंट जेटा ऑप्शन देखा पाइसे जेतु बटन देखा पाइसे ताते क्लिक करि दिबो তো তাতে যেতিয়া ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকৈ এখন ফৰ্ম আহি যাব আপুনি দেখা পাই আছে ক্ৰিয়েট একাউন্ট তাৰ তলত আপুনি দেখা পাইছে ফাৰ্স্ট নেম এটা আপোনাৰ নামটো লিখিব প্ৰথম যেটো আপোনাৰ নাম আছে হে নামটো এটা এন্টাৰ কৰি দিব দিয়াৰ পিছত আপুনি কি কৰিব লাষ্ট নেম এটা আপোনাৰ লাষ্ট নেমটো এন্টাৰ কৰিব যদি মিডল নেম থাকে তেনে ক্ষেত্ৰত এইটো বক্সত এন্টাৰ কৰিব আৰু যদি নাই তেনে ক্ষেত্ৰত আপুনি লাষ্ট নেমটো এটা এন্টাৰ কৰি দিব ওকে এন্টাৰ কৰি দিছে আপুনি স্ক্ৰীন টাইম ওকে এটা আপুনি এটা স্ক্ৰীন টাইম সিলেক্ট কৰি ল'ব লাগিব অৰ্থাৎ আপোনাৰ নামটো অলপ অকণমান যদি ভুলকৈ লিখি দিয়ে তেনেহলে স্ক্ৰীন নেম হৈ যাব ওকে অৰ্থাৎ মোৰ নামটো মই লিখি আছো সাইফুৰ ৰহমান ওকে সো এতিয়া আপুনি এনেকৈ এটা আপোনাৰ সাইফুৰ ৰহমান 1 2 3 বা এনেকৈ দিব পাৰে বা আপোনাৰ নামৰ হেকত আপুনি বেলেগ কিবা কেৰেক্টাৰ আপুনি ইউজ কৰিব পাৰে ওকে হেটো আপোনাৰ স্ক্ৰীন নেম হিচাপে সেভ হৈ থাকিব এটা হিলা আমাৰ ইমেল এড্ৰেছ আপুনি নতুনকৈ ইমেল আইডি এটা ক্ৰিয়েট কৰিব ক্ৰিয়েট কৰাৰ পিছত আপুনি কি কৰিব ইমেল আইডি তো আপুনি বহাই দিব বহাই দিয়াৰ পিছত আপুনি জেডাৰটো সিলেক্ট কৰি ল'ব যদি আপুনি মেল হয় মেল দিব ফিমেল হলে ফিমেল দিব ওকে দিয়াৰ পিছত আপুনি কি কৰিব বাৰ্থডে অৰ্থাৎ আপোনাৰ জন্ম তাৰিখটো এন্টাৰ কৰিব লাগিব তাৰ কাৰণে প্ৰথমে আপুনি যেটো দেখা পাই আছে ইয়াৰ আপুনি এটা ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ জন্মৰ ইয়াৰ কোনটো হয় আপুনি সিলেক্ট কৰি ল'ব লোৱাৰ পিছত আপুনি কি কৰিব আপোনাৰ বাৰ্থটো সিলেক্ট কৰি ল'ব বাৰ্থটো সিলেক্ট কৰি লোৱাৰ পিছত সৰি ডেটটো সিলেক্ট কৰি ল'ব ডেটটো সিলেক্ট কৰি লোৱাৰ পিছত আপুনি বাৰ্থটো সিলেক্ট কৰি ল'ব ওকে একেবাৰে যেটো প্ৰথমত দেখা পাইছে এইটো আছে আমাৰ বাদ তাৰছত আমাৰ ডেট তাৰছত ইয়াৰ এটা আপুনি কি কৰিব লাগিব মোবাইল নাম্বাৰ এটা এইটো বক্সত আপোনাৰ মোবাইল নাম্বাৰ এন্টাৰ কৰি দিব সো মোবাইল নাম্বাৰ এন্টাৰ কৰি দিয়াৰ পিছত যেটো ক্যাপচা টেক্সট ভেৰিফিকেশ্যন দেখা পাই আছে অৰ্থাৎ যেটো আপুনি দেখা আছে 5753 আপোনাৰটো বেলক হ'ব আপুনি কি কৰিব সেভ টু সেভ আপুনি এইটো বক্সত এন্টাৰ কৰি দিব এন্টাৰ কৰি দিয়াৰ পিছত আপুনি কি কৰিব সেভ বাটনত ক্লিক কৰিব তো সেভ বাটনত যেতিয়া ক্লিক কৰিব আপোনাৰ মোবাইলত আৰু ইমেলত ওটিপি যাব আপুনি ওটিপি ভেৰিফাই কৰি লোৱাৰ পিছত আপোনাৰ ৰেজিষ্ট্ৰেচন সম্পূৰ্ণ কৰাই ল'ব সো মোৰ যেহেতু অলৰেডি ৰেজিষ্ট্ৰেচন কৰাই আছে সেই কাৰণে মই এইখিনি আপোনাক দেখাব নোৱাৰো সো যদি প্ৰবলেম হয় আপোনালোকে ভিডিওৰ কমেন্ট কৰি আপোনাক জনাব মই তাৰ ওপৰত সেপাৰেট কে ভিডিও বনাই দিম আপোনালোকে কেনেকৈ ই ডিষ্ট্ৰিক্টত আপোনালোকে ইউজাৰ আইডি আৰু পাছৱৰ্ড আপুনি ল'ব পাৰিব তাৰ ওপৰত মই আপোনালোকক সেপাৰেট কে ভিডিও দিম এতিয়া আহিল আপোনালোকে ফৰ্ম ই ফৰ্ম কেনেকৈ ডাউনলোড কৰিব হেতু আপোনালোকক দেখাই আছো তাৰ কাৰণে আপুনি কি কৰিব অনলাইন ই ডিষ্ট্ৰিক্ট এপৰ যেটা মই আপোনালোকক প্ৰথমে যেটো কলো এতিয়া আহাৰ পিছত কি কৰিব আপোনালোকে ডাউনলোডেবল ই ফৰ্ম যেটা আছে তাতে ক্লিক কৰিব তাতে ক্লিক কৰি দিয়াৰ পিছত ই ডিষ্ট্ৰিক্টৰ যিবাৰ হ'ব সার্ভিস আছে गोटे केटा सार्विसर नाम एते दिया होइसे एटा आपलक साउ परिसे किमान सार्विस आसे মই आपलक দেখাই আছো 46 টা সার্ভিস আছে ওকে आपलके যদি ই ডিষ্ট্ৰিক্টৰ আইডি আৰু পাছৱৰ্ড বনাই লয় তেনে হলে आपलके 46 সাৰ্ভিস আপোনালোকে লাভ কৰিব। ইয়াৰ কাৰণে কি কি ডকুমেন্টস দিয়া লাগিব বা মই যেটো ইনকাম সাৰ্টিফিকেট আবেদন কৰিম সেই কাৰণে মই কি কৰিব লাগিব সাৰ্ভিস টাইপ তাৰ তলত আপোনালোকে দেখা পাব লাগিব ইনকাম সার্টিফিকেট। ওকে, এটা আপুনি কাস্ট সার্টিফিকেট ইনকাম সার্টিফিকেট সো এটা হৈ গল ইনকাম সার্টিফিকেট। তাৰ কাৰণে কি কি ডকুমেন্টস লাগিব এটা চাওক স্ক্যান কপি অফ এপ্লিকেশন ফর্ম, এপ্লিকেশন ফর্মটো ক'ত পাম সেইটো আপোনালোক জনাই দি আছো। তাৰ পিছত আহিলে আমাৰ এড্ৰেছ প্ৰুফ সো আপুনি এটা এড্ৰেছ প্ৰুফ আপোনালোকে আপলোড কৰিব লাগিব। এড্ৰেছ প্ৰুফত আপোনালোকে ভোটাৰ আইডি, আধাৰ কাৰ্ড, আপোনালোকে ৰেশন কাৰ্ড সিকিউৰিটা দিলে হৈ যাব। তাৰ পিছত আইডেন্টি প্ৰুফ এটা আপোনালোকে ভোটাৰ আইডি দিব পাৰে অৰ্থাৎ আপোনালোকে জাস্ট এতে এড্ৰেছ প্ৰুফ যদি আপোনাৰ ভোটাৰ আইডি আছে তেনে ক্ষেত্ৰত আপোনালোকে এড্ৰেছ প্ৰুফ আৰু আইডি প্ৰুফ দুটাতে আপোনালোকে ভোটাৰ আইডি দিলেও কিন্তু হৈ যাব, কোনো ধৰণৰ প্ৰবলেম নাই। এতিয়া আহিল স্যালাৰি স্লিপ, যদি আপুনি গভৰ্নমেন্ট এমপ্লয় হয় তেনে ক্ষেত্ৰত আপোনালোকে স্যালারি স্লিপ দিব লাগিব। ওকে, যদি নহয় তেনে হলে আপুনি একো টেনশন কৰিব নালাগে, দিব নালাগে। এটা আহিল আমাৰ ৰেন্ট ৰেভিনিউ ৰিচিপ্ট অৰ্থাৎ আপোনালোকে খাজনাৰ ৰচিদ, খাজনাৰ ৰচিদ লাগিব। ওকে, আপোনালোকৰ ৰেভিনিউ সাৰ্কেল অফিচৰ পৰা যেটো খাজনাৰ ৰচিদ ইস্যু কৰি দিয়ে সেই সাৰ্টিফিকেটখন লাগিব আৰু সেই সাৰ্টিফিকেটখন আপোনালোকে আপডেট হ'ব লাগিব অৰ্থাৎ সেই সাৰ্টিফিকেটৰ ডেট যেটো আপোনালোকে খাজনা দিছে, খাজনা পৰিশোধ কৰিছে তাৰ ডেটটো যাতে এক বছৰতকৈ পাৰ হৈ না যায় সেইটো আপোনালোকে লক্ষ্য কৰিব লাগিব। ওকে, তাৰ পিছত আমাৰ আহিল এডি আদাৰ ডকুমেন্টস, এইবোৰ নালাগে আপোনালোকে যেতিয়া আপডেট কৰিব তেতিয়া আপুনি গম পাব। এটা আমাৰ আহিল স্ক্যান কপি অফ এপ্লিকেশন ফৰ্ম যেটো আমি ক'ত পাম তাৰ কাৰণে আপোনালোকে দেখা হৈছে ডাউনলোড, তার লেফট সাইডে আপনাদের দেখা আছে ডাউনলোড এটা অপশন তাতে ক্লিক করব। তাতে ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকৈ এখন ফর্ম ওপেন হ'ব, আপোনালোকে দেখা পাইছে এপ্লিকেশন ফর ইনকাম সার্টিফিকেট আৰু প্ৰমাণপত্ৰ যদি আপুনি দেখা পাই আছে এতে আপোনাৰ নামটো লিখিব লাগিব, এপ্লিকেশন ডিটেইলস এতে আপোনাৰ নামটো লিখিব লাগিব। এইখিনি পিছত আপুনি নিজে ফিল আপ কৰিব পাৰিব, যেতিয়া আমি অনলাইনত ফিল আপ কৰিম গোটেইখিনি বস্তু সেভ হয়। আপুনি যেতিয়া অনলাইনত ফৰ্ম ফিল আপ কৰিব তেতিয়া আপুনি এইটো নিজে কৰিব পাৰিব, কেনেকৈ কৰিব পাৰিব আপোনাক দেখাই আছো। ওকে, মই এইটো সেভ কৰি লৈছো। ওকে, এতিয়া আহিল আমি কি কৰিব লাগিব নতুন এখন আপোনালোকে ই যাব লাগিব সো তাৰ কাৰণে আপুনি কি কৰিব এতিয়া চাওক এতিয়া আপোনাৰ মোবাইল বা ডেস্কটপত নতুনকৈ এখন আপুনি পৰ্টেলত যাব লাগিব তাৰ কাৰণে আপুনি সাৰ্চ কৰিব ই ফৰ্ম, ই ফৰ্ম লিখি এইখিনি সাৰ্চ কৰি দিব। তো যেতিয়া আপুনি ই ফৰ্ম লিখি সাৰ্চ কৰি দিব আপোনাৰ সন্মুখত এনেকৈ আহিব, আপুনি স্ক্ৰল ডাউন কৰিব, ডাউন কৰাৰ পিছত আপুনি দেখা পাই আছে ইউজাৰ নেম বা স্ক্ৰিন নেম আপুনি যেটো দেখা পাই আছে তাতে ক্লিক কৰিব লাগিব। ঠিক আছে, আপুনি কিন্তু এতে কিন্তু আপুনি ক্লিক নকৰিব, আপুনি 3 নম্বৰ যদি দেখা পাই আছে ইউজাৰ নেম বা স্ক্ৰিন নেম এটা আপডেট হৈ থাকে, কেতিয়াবা ওপৰত দেখায় কেতিয়াবা তলত দেখায় সো এটা বস্তু আপুনি লক্ষ্য কৰিব যে eform.assam.gov.in SPP যেটো আছে তাতে আপুনি কি কৰিব এতে এইটো লিংকত ক্লিক কৰিব ইউজাৰ নেম বা স্ক্ৰিন নেম। এইটো ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকৈ আহিব আপুনি দেখা পাই আছে ওয়েলকাম টু আসাম অনলাইন সার্ভিসেস। এটা আপুনি কি কৰিব ৰেজিষ্ট্ৰেচন কৰা হ'ব যেটো আপোনালোকে ইমেইল আইডি দিলে সেই ইমেইল আইডিটো বহাই দিব, বহাই দিয়াৰ পিছত আপুনি ইউজাৰ নেম বা স্ক্যান নেম এটা আপোনাৰ স্ক্যান নেমটো লাগিব। ওকে, সো স্ক্যান নেমটো আপোনালোকে যেতিয়া ৰেজিষ্ট্ৰেচন কৰিব তেতিয়া কিন্তু স্ক্যান নেমটো দিওঁতে আপোনালোকে সাৱধান হ'ব, সেই নামটো যাতে আপোনালোকৰ মনত থাকে সেইটো আপোনালোকে লক্ষ্য কৰিব। ওকে, সো মই ইমেইল আইডি আৰু স্ক্যান নেমটো বহাই দি তো ইমেইল আইডি আৰু স্ক্যান নেমটো বহাই দিয়াৰ পিছত আপুনি কি কৰিব লগইন বাটনত ক্লিক কৰিব। যেতিয়া আপুনি লগইন বাটনত ক্লিক কৰিব আপোনাৰ সন্মুখত এনেকৈ আহিব আপুনি দেখা পাই আছে ড্যাশবৰ্ডটো অপেন হৈছে। ওকে, সো ই ফর্ম মাই ট্রানজেকশনস গেট স্ট্যাটাস। ওকে, ই ফর্মত অর্থাৎ আপোনালোকে সার্ভিস কি কি এই ডিস্ট্ৰিক্টৰ কি কি সাৰ্ভিস আছে সেই সাৰ্ভিস আপোনালোকে চাব পাৰিব। তাৰপিছত মাই ট্ৰানজেকশন এটা আপুনি ক্লিক কৰি আপুনি কি কি ট্ৰানজেকশনস কৰিছে আপোনাৰ আইডিৰ পৰা সেইখিনি ডিটেইলস আপুনি চাব পাৰিব। তাৰপিছত গেট স্ট্যাটাস এইখিনি বস্তু আপোনালোকৰ অৰ্থাৎ আপোনালোকে আবেদন কৰাৰ পিছত যেতিয়া আপোনালোকে এপ্লিকেশন নম্বৰ পাব তাৰ পৰা আপুনি কি কৰিব গেট স্ট্যাটাস ক্লিক কৰি আপোনাৰ এপ্লিকেশন স্ট্যাটাসটো আপুনি চেক কৰিব পাৰিব। তো যি কি নহওক এতিয়া আপুনি কি কৰিব লাগিব এপ্লিকেশন যেতিয়া আমি ইনকাম সাৰ্টিফিকেট আবেদন কৰিম সেই কাৰণে আপুনি কি কৰিব সাৰ্চ ই ফৰ্ম বাই টাইটেল আপুনি এতে ক্লিক কৰিব। এতে ক্লিক কৰি দিয়াৰ পিছত ইয়াৰ পৰা এটা আপুনি দেখা পাই আছে এই ডিস্ট্ৰিক্টৰ যিমান কেইটা সাৰ্ভিস আছে গোটেইকেইটা সাৰ্ভিস কেইটা শো কৰিছে। ইয়াৰ পৰা আপুনি কি কৰিব আমি যেহেতু ইনকাম সাৰ্টিফিকেট আবেদন কৰিম সেই কাৰণে আপুনি কি কৰিব ইয়াৰ পৰা ইনকাম সাৰ্টিফিকেট যেটো অপশন আছে আপুনি সেইটো সিলেক্ট কৰি ল'ব লাগিব বা আপোনাৰ যদি অসুবিধা হয় সাৰ্চ কৰোঁতে তেনেক্ষেত্ৰত আপুনি কি কৰিব এতে সাৰ্চ কৰিব INC ইনকাম সার্টিফিকেট। মই INC লিখিছোঁ জাস্ট আহি গৈছে ইনকাম সার্টিফিকেট, আপুনি এটো সিলেক্ট কৰি ল'ব। লোৱাৰ পিছত আপুনি কি কৰিব গো যেটো অপশন দেখা পাইছে বটন দেখা পাইছে তাতে ক্লিক কৰিব। তো তাতে ক্লিক কৰি দিয়াৰ পিছত এটা আপোনাৰ সন্মুখত এনেকৈ কৈ আছে ইনকাম ফৰ্ম টাইটেল ইনকাম সাৰ্টিফিকেট, তাৰপিছত ডিপাৰ্টমেন্ট, তাৰপিছত ডেসক্ৰিপশন, তাৰপিছত অনলাইন, তাৰ তলত আপুনি দেখা পাইছে অনলাইন তাতে ক্লিক কৰিব। তাতে ক্লিক কৰি দিয়াৰ পিছত এটা আপুনি দেখা পাই আছে সাবমিট অনলাইন যেটো বটন দেখা পাইছে তাতে ক্লিক কৰিব। বটনটো ক্লিক কৰিব আপোনাৰ সন্মুখত এনেকৈ কৈ আপুনি দেখা পাইছে এপ্লিকেশন ফৰ ইনকাম সাৰ্টিফিকেট আয়ৰ প্ৰমাণপত্ৰৰ বাবে আবেদন। এতে যিসমূহ স্টাৰ মাৰ্ক দিয়া হৈছে গোটেইকেইটা আপোনালোকে কিন্তু ফিল আপ কৰিব লাগিব। তাৰ কাৰণে আপোনালোকে দেখা পাইছে ল্যাঙ্গুৱেজ অফ সাৰ্টিফিকেট অৰ্থাৎ আপোনাৰ সাৰ্টিফিকেটৰ ল্যাঙ্গুৱেজটো কি হ'ব সেইটো আপোনালোকক সাজেষ্ট কৰিম, আপোনালোকে ইংলিছটো ৰাখিব। ৰাখাৰ পিছত এতিয়া আপুনি দেখা পাই আছে PFC বা CSC বা ইউজাৰ আইডি। মোৰ যেহেতু CSC আইডি আছে সেইকাৰণে মই CSC আইডিৰ লগত আৰু एजिट डिस्ट्रिक्टर आईडी আছে তো লিংক কৰা আছে হে কাৰণে মোৰ সিএসসি আইডিটো আহি গৈছে আপোনালোকৰ কিন্তু বেলেগ আইব আপুনি টেনশন কৰিব নালাগে তো সিএসসি দ এপ্লাই কৰিলে এটো এটা সুবিধা হয় কি আপোনালোকৰ সিএসসি এপ্লাই কৰোতে আপোনালোকৰ মাত্ৰ 10 টকা দি আপোনালোকে এই সাৰ্টিফিকেটখন আবেদন কৰিব পাৰিব কিন্তু বাকি যিবোৰ আছে অৰ্থাৎ আপোনালোকৰ যেটো আইডি ৰেজিষ্ট্ৰেচন কৰিলে তাৰ কাৰণে আপোনালোকে 30 টকা দিব লাগিব ওকে অৰ্থাৎ আপোনালোকে এটা সাৰ্ভিসৰ কাৰণে আপোনালোকে আবেদন কৰিব বিচাৰিলে তেনহলে আপোনালোকৰ 30 টকা কাটিব আৰু মই সিএসসি দি আবেদন কৰিলে মোৰ 10 টকা কাটিব ওকে এইটো ডিফাৰেন্স আৰু বাকি একো নাই এতিয়া আপুনি কি কৰিব লাগিব এপ্লিকেট ডিটেইলস আপুনি ফিল আপ কৰিব লাগিব তো প্ৰথমে আপুনি দেখা পাইছে এপ্লিকেট নেম আপুনি এতে ক্লিক কৰিব ক্লিক কৰি দিয়া পিছত বিস্তাৰ হলে বিস্তাৰ দিব বিস্তাৰ চলে বিস্তাৰ দিব 20 হলে 20 দিব ওকে এতিয়া আপোনাৰ নামটো লিখিব যদি আপুনি স্টুডেন্ট হৈ কৰি আছে তেৰে ক্ষেত্ৰত আপোনাৰ দেউতাকৰ নামটো লিখিব ঠিক আছে অৰ্থাৎ কাৰ নামৰ ইনকাম সাৰ্টিফিকেট হ'ব এটো বহুতে আমা কোশ্চেন কৰি থাকে সো ইনকাম সাৰ্টিফিকেট যে ইনকাম কৰে তাৰ ওপৰতে হে ইনকাম সার্টিফিকেট হয় ওকে সো এতিয়া মই এজন স্টুডেন্ট মানুহ মই তে ইনকাম নকৰো সো কি হ'ব তেনে ক্ষেত্ৰত কি হ'ব মোৰ ডেটাকৰ নামত ইনকাম সাৰ্টিফিকেট বনাব লাগিব ওকে সো মোৰ কথা বাদ দিওক মই জাস্ট एग्जांपल হে দিছো মই ইনকাম কৰো মোৰ নামত তেতিয়া বনাব পাৰিম ঠিক কি নহক এতিয়া কি কৰিব এতিয়া সহক আপোনাৰ নামটো লিখিব অৰ্থাৎ আপোনাৰ যদি স্টুডেন্ট হৈ কৰি আছে তেনে ক্ষেত্ৰত আপোনাৰ ডেটাকৰ নামটো লিখিব লিখাৰ পিছত এতিয়া আপোনাৰ মোবাইল নাম্বাৰটো এন্টাৰ কৰিব ওকে সো মোবাইল নাম্বাৰ এটা কৈ দিয়া পিছত এতিয়া আধাৰ নাম্বাৰ পান কাৰ্ড একো দিব নালাগে আপুনি স্ক্ৰল ডাউন কৰিব ডাউন কৰাৰ পিছত ৰিলেশনশিপ আপুনি যদি দেখা পাই আছে এতে ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত এটা আপোনাৰ যদি ডেটাকৰ নামটো লিখিলে তেনে ক্ষেত্ৰত আপোনাকৰ সন অফ দিব ঠিক আছে সন অফ বা ডটাৰ অফ যদি আপুনি ছোৱালী মানুহ হৈ কৰি আছে বা অৰ্থাৎ মহিলা মানুহ হৈ কৰি আছে তেনে ক্ষেত্ৰত আপুনি ডটাৰ অফ দিব লাগিব তাৰ পিছত যদি আপুনি ওয়াইফ হৈ কৰি আছে তেনে ক্ষেত্ৰত আপুনি হাজবেন্ড অফ দিব লাগিব ওকে তো আপুনি কি কৰিব ওয়াইফ অফ দিব লাগিব এনেকে আপুনি দিব লাগিব ওকে মই সাপোজ মোৰ ডেটাকৰ নামটো মই এন্টাৰ কৰি দিম এন্টাৰ কৰি দিয়াৰ পিছত সন অফ অৰ্থাৎ মোৰ ডেটাকৰ নামটো এতে এন্টাৰ কৰিব লাগিব ওকে সো এতে কি কৰিব ৰিলেটিভছ নেম এতে ক্লিক কৰি দিয়া পিছত মই যেটো ডেটাকৰ ডেটা ঢুকাইছে হে কাৰণে লেট মই দিছো দিয়াৰ পিছত এতিয়া ডেটাকৰ নাম মই এন্টাৰ কৰিব লাগিব অৰ্থাৎ মই দাদাৰ নাম এন্টাৰ কৰিব লাগিব ওকে সো এন্টাৰ কৰি দিয়াৰ পিছত কি কৰিব স্ক্ৰল ডাউন কৰিব ডাউন কৰাৰ পিছত আৰু এটা কথা আপোনাক কনফিউজনটো ক্লিয়াৰ কৰি দিও যদি আপুনি মহিলা আপুনি ওয়াইফাই এপ্লাই কৰি আছে তেনে ক্ষেত্ৰত আপোনাৰ নামটো লিখিব এপ্লাই কৰি দিয়াৰ পিছত আপুনি কি কৰিব যি ৰিলেশন আছে আপুনি এতে ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত হাজবেন্ড অফ ওকে আপোনাৰ হাজবেন্ডৰ নামটো এতে এন্টাৰ কৰিব লাগিব যদি আপুনি ওয়াইফাই এপ্লাই কৰি আছে ओके सो কৰি দিয়া পিছত কি কৰিব এখিনি বস্তু আপোনালোকৰ বৈ ভাবো কনফিউজনটো ক্লিয়াৰ হৈ গল এটা আপুনি কি কৰিব ইনকাম সোৰ্স আপুনি তে ক্লিক কৰিব ক্লিক কৰি দিয়া পিছত আপুনি কি কৰে কাল্টিভেশন লেভার বিজনেস সার্ভিস পেনশন ओके যদি আপুনি খেতি বাতি লগত জড়িত বা আপুনি খেতি বাতি কাম কৰে তেনে ক্ষেত্ৰত আপুনি কাল্টিভেশন দিব যদি আপুনি লেভাৰ কৰে যদি আপুনি লেভাৰ আপোনালোক হয়তো বুজি পায় লেভাৰ মানে কি সো যদি আপুনি লেভাৰ হয় তেনে ক্ষেত্ৰত আপুনি লেভাৰ দিব যদি আপুনি বিজনেস কৰে বিজনেস দিব যদি আপুনি কিবা সাৰ্ভিস প্ৰোভাইড কৰে বা গাড়ি চলায় হেনেকা ধৰণৰ আপুনি যদি কৰে তেনে ক্ষেত্ৰত আপুনি সাৰ্ভিসটো সিলেক্ট কৰি লব আৰু যদি আপুনি গভৰ্ণমেণ্টৰ পৰা পেনশন লাভ কৰে তেনে ক্ষেত্ৰত আপুনি পেনশনটো সিলেক্ট কৰি লব মই জাস্ট আপোনালোক দেখুৱাৰ কাৰণে মই কি কৰিম কাল্টিভেটৰটো মই সিলেক্ট কৰি লম ওকে সো লোৱাৰ পিছত এতিয়া আপুনি কি কৰিব অকুপেশনস অবভিয়াসলি যেতিয়া আপুনি কাল্টিভেটৰ আপুনি খেতিবাতিৰ লগত জড়িত তেনে ক্ষেত্ৰত আপুনি অকুপেশনটো হ'ব ফাৰ্মাৰ সো একাৰণে মই ফাৰ্মাৰটো সিলেক্ট কৰি লৈছো সো ফাৰ্মাৰটো এতে এন্টাৰ কৰি দিব এন্টাৰ কৰি দিয়াছত কি কৰিব টোটাল এনুয়াল ইনকাম এটা চাওক এটা আপোনালোক এনুয়াল ইনকামটো দিওতে কোনো ধৰণৰ ভয় খাব নালাগে জাস্ট আপোনালোকে 1 লাখতকৈ তলত দিব ঠিক আছে বেসিক্যালি আপোনালোকৰ 8 লাখত আমাৰ স্কুল কলেজত কিন্তু এফিলিয়েট বিষয়ৰ কাৰণে 8 লাখ লাগে কিন্তু আপোনালোকে এতে 1 লাখতকৈ তলত দিব ঠিক আছে অর্থাৎ আপোনাৰ ইনকাম যেটো হয় তাৰ তুলনাত আপোনালোকে ইনকাম সাৰ্টিফিকেট আসলতে বনাই দিয়ে এটো মডেলে ডিসাইড কৰিব আপোনালোকৰ প্ৰপাৰ ইনকামটো কিমান হেটো মডেল ডিসাইড কৰিব আপোনালোকে জাস্ট এটা দিলে হল মই 45000 মই দি দিছো ওকে এটো কম বেছি হ'ব পাৰে এটো কিন্তু আপোনালোকৰ এটো আপোনালোকৰ ডিসাইড কৰিব নোৱাৰে আপোনালোকে জাস্ট এটো দিলে হল আপোনালোকৰ নিজৰ আইডিয়া অনুসৰি আপুনি এটা ইনকাম দি দিব আপুনি 45000 দিব পাৰে বা 60000 দিব পাৰে বা 1 লাখ দিব পাৰে এনেকৈ আপুনি দি দিব দিয়াৰ পিছত এটা আমাৰ যেতিয়া ভেৰিফাই হ'ব ভেৰিফাই কৰাৰ সময়ত মডেলে আমাৰ ডিসাইড কৰি দিব আপোনাৰ টোটাল ইনকামটো কিমান ওকে সো এটো গল এতিয়া আপুনি কি কৰিব এটা আপুনি দেখা পাই আছে পাৰ্মানেন্ট এড্ৰেস যেটো দেখা পাই আছে আপুনি একবাৰ ফিল আপ কৰিব নালাগে একো কৰিব নালাগে আপুনি স্ক্ৰল ডাউন কৰিব ডাউন কৰাৰ পিছত এটা স্টেটটো দিয়া থাকিব আপুনি একো কৰিব নালাগে এটা ডিস্ট্ৰিক্টটো সিলেক্ট কৰি লব তাৰ কাৰণে এটা ক্লিক কৰিব ক্লিক কৰি দিয়া পিছত আপোনাৰ কোনটো ডিস্ট্ৰিক্ট হয় আপুনি সিলেক্ট কৰি লব ঠিক আছে এতে গটেকেৰা ডিস্ট্ৰিক্ট আছে আপুনি আপোনাৰ কোনটো ডিস্ট্ৰিক্ট হয় আপুনি সিলেক্ট কৰি লব মই বঙাইগাঁও হয় সেই কাৰণে মই বঙাইগাঁওটো সিলেক্ট কৰি লৈছো লোৱাৰ পিছত এটা কি কৰিব সাব ডিভিশনস আপুনি এটা ক্লিক কৰিব ক্লিক কৰি দিয়া পিছত আপোনাৰ ডিস্ট্ৰিক্ট অনুসৰি আপোনাৰ সাব ডিভিশনটো এনেকৈ ওলাই আহিব আপোনাৰ কোনটো সাব ডিভিশন হয় আপুনি জাস্ট সিলেক্ট কৰি ললে হল ওকে লোৱাৰ পিছত আপুনি কি কৰিব সাৰ্কেল অফিস আপুনি তে ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত এইটা আপোনাৰ ডিস্ট্ৰিক্ট বা সাব ডিভিশন অনুসৰি আপোনাৰ সাৰ্কেল অফিস কোনটো হয় আপোনাৰ এনেকৈ ওলাই আহিব আপুনি জাস্ট সিলেক্ট কৰি ললে হল লোৱাৰ পিছত আপুনি বজাৰটো সিলেক্ট কৰি লব লোৱাৰ পিছত আপুনি ভিলেজটো সিলেক্ট কৰি লব আপোনাৰ ভিলেজ কোনটো হয় আপুনি ভিলেজটো সিলেক্ট কৰি লব সো মই ভিলেজটো সিলেক্ট কৰি লৈছো तो विलेज तो सिलेक्ट कर लुआर पिছত पुलिस स्टेशन की হয় আপুনি পুলিশ স্টেশন দি দিব দিয়ার পিছত আপুনি পুলিশ পোস্ট অফিস সিলেক্ট কৰি লব সো পোস্ট অফিস পে সিলেক্ট কৰি লৈ আছো তো পোস্ট অফিস সিলেক্ট কৰি লুৱাৰ পিছত আপোনাৰ পিন নম্বৰ তো অটোমেটিক হিচাপে আহি যাব আপুনি একো কৰিব নালাগে স্ক্ৰল ডাউন কৰিব সো মোটামুটি আপোনালোকৰ ফৰ্ম ফিল আপ কৰা সম্পূৰ্ণ হৈ গৈছে একেবাৰে সিম্পল হয় আসলতে এটো আপোনালোকৰ ইমান প্ৰবলেম নহয় ঠিক আছে এইটা আপুনি কি কৰিব লাগিব এটেচ আপোনালোকে ডকুমেন্টস আপলোড কৰিব লাগিব চাওক এটা আপুনি দেখা পাইছে এড্ৰেছ প্ৰুফ যদি আপোনাৰ ভোটাৰ আইডি আছে বা আপোনাৰ আধাৰ কাৰ্ড আছে যিকোনো এটা দিলে হ'ল যদি আপুনি ভোটাৰ আইডি দিয়ে তেনেহলে আপুনি ভোটাৰ আইডি দিব পাৰে ওকে সো আপুনি জাস্ট কি কৰিব ব্ৰাউজ ফাইলত এতে ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত এতে আপোনালোকে কি কৰিব ভোটাৰ আইডিটো আপুনি আপলোড কৰি ল'ব ওকে সো ভোটাৰ আইডি আপলোড কৰি দিয়াৰ পিছত আইডি প্ৰুফ এতে আপোনালোকে আধাৰ কাৰ্ড দিব পাৰে বা আপুনি ভোটাৰ আইডি দিব পাৰে ওকে যদি আপুনি এড্ৰেছ প্ৰুফত ভোটাৰ আইডি দিছে তথাপি আপুনি এতে ভোটাৰ আইডি দিব পাৰে কোনো ধৰণৰ প্ৰবলেম নাই সো আপুনি ভোটাৰ আইডি দি দিব কিন্তু এতে আপোনালোকে ডকুমেন্টৰ ফৰমেটৰ ক্ষেত্ৰত কোনো ধৰণৰ প্ৰবলেম নহয় কিন্তু আপোনালোকে যেটো ডকুমেন্টৰ সাইজ হয় হেতু যাতে 500 কেবিটকৈ যাতে বেছি নহয় হেতু লক্ষ্য ৰাখিব ওকে সো ৰাখাৰ পিছত এতে আপুনি কি কৰিব ল্যান্ড ৰেভিনিউ ৰিসিভড যেটো আপুনি দেখা পাই আছে অৰ্থাৎ আপোনালোকৰ খাজনাৰ যেটো ৰচিদ আপোনালোকৰ ৰাজহ মাসুল যেটো আদায় দিয়া যেটো ৰচিদ হয় এটা আপডেট হ'ব লাগিব অৰ্থাৎ আপোনালোকে এক বছৰৰ ভিতৰত আপোনালোকে খাজনা যেটো আপোনালোকে পৰিশোধ কৰিছে তাৰ ৰিসিভটো এক বছৰৰ ভিতৰত হ'ব লাগিব ওকে সো এটা আপুনি আপলোড কৰি দিব দিয়াৰ পিছত আপুনি একো কৰিব নালাগে যদি আপুনি গভমেন্ট জব নকৰে তেনেহলে একো কৰিব নালাগে এটা আপুনি কি কৰিব লাগিব আপলোড স্ক্যান কপি অফ এপ্লিকেশন ফৰ্ম সো এইটো যেটো ফৰ্ম হয় আপোনালোকৰ যেটো প্ৰথমে আপোনালোকৰ ৰেজিষ্ট্ৰেচন কৰা হ'ব যেটো আপোনালোকক কৈছিল ইউজাৰ ফৰ্ম যেটো মই কৈছিল আপোনালোকক হে ইউজাৰ ফৰ্মটো আপোনালোকে আপলোড কৰিব লাগিব সো সেভ মই দেখাই দিয়া সো এইটো হৈছে আপোনালোকৰ ইউজাৰ ফর্ম এই ফর্মটো আপোনালোকে সেভ টু সেভ আপোনালোকে দেখাই পাই আছে যে এপ্লিকেন্ট নেম তাৰ সত মোবাইল নাম্বাৰ সেভ আপোনালোকে আমি অনলাইন জৰিয়তে ফিল আপ কৰিলো সেভ তেনেদৰে আপোনালোকে এইটো ফিল আপ কৰিব লাগিব ওকে সো গটেখিনি বস্তু ফিল আপ কৰিব এটা কোনো ধৰণৰ প্ৰবলেম নহয় ফিল আপ কৰি লোৱাৰ পিছত এটা আপোনালোকে দেখা পাইছে সিগনেচাৰ অফ দ্য এপ্লিকেন্ট এতে আপোনালোকে কিন্তু সিগনেচাৰ কৰাটো আপোনালোকে বাধ্যতামূলক হয় আপুনি সিগনেচাৰ কৰিবই যদি সিগনেচাৰ নকৰে তেনে ক্ষেত্ৰত আপোনালোকৰ ৰিভাৰ্ট বেক বুলি কিন্তু আপোনালোক আহি যাব ঠিক আছে এতে আপোনালোকৰ ফৰ্মটোত এতে আহাৰ পিছত আপোনালোকে সিগনেচাৰটো কৰি ল'ব আগতে তো সিগনেচাৰটো কৰি লোৱাৰ পিছত আপুনি এতে আপলোড কৰি ল'ব ঠিক আছে এইটো বক্সত আপোনালোকে আপলোড কৰি ল'ব আপলোড কৰি দিয়াৰ পিছত নাম্বাৰ অফ পেজেছ টু বি প্ৰিণ্টেড আপুনি কিমানটা পেজ আপুনি প্ৰিণ্টেড কৰিছে এইটো আপোনালোকৰ দিলে হ'ল মই সাপোজ মই 5 দিছো সো 5 দিয়াৰ পিছত আপুনি টোটাল স্ক্যান আপুনি কিমানটা পেজ আপুনি স্ক্যান কৰিছে মই সাপোজ 3 দিছো দিয়াৰ পিছত আপুনি কি কৰিব যদি ক্যাপচা কোড দেখা পাইছে ক্যাপচা কোডটো আপুনি এতে বহাই দিব ওকে ক্যাপচা কোডটো আপুনি বহাই দিয়াৰ পিছত আপুনি প্ৰিভিউ কৰিব পাৰে বা যদি আপোনাৰ গটেখিনি বস্তু ঠিক ঠাক আছে আপোনাৰ গটেখিনি বস্তু আপোনাক ইন্টাৰ কৰতে শুদ্ধ হৈ আছে আপুনি চেক কৰি ল'ব একবাৰ সো লোৱাৰ পিছত আপুনি কি কৰিব সাবমিট বাটনটো ক্লিক কৰি দিব মই গটেখিনি তো যেতিয়া আপুনি সাবমিট বাটনটো ক্লিক কৰিব আপোনাৰ সন্মুখত এনেকৈ কব কনফাৰ্ম ইওৰ একচনস আৰু শিওৰ ওয়ান টু সাবমিট দা ফৰ্ম আপুনি ইয়েছ বাটনত ক্লিক কৰিব তো যেতিয়া আপুনি ইয়েছ বাটনটো ক্লিক কৰিব প্লিজ ওয়েট হোৱাইল একনলেজমেন্ট নাম্বাৰ ইজ বিং জেনাৰেটেড সো আপোনাৰ এটা একনলেজমেন্ট নাম্বাৰ জেনাৰেট হ'ব আপুনি তাৰ কাৰণে ওয়েট কৰিব লাগিব অকমান ওয়েট কৰিব সো আপোনাৰ সন্মুখত এনেকৈ কি আহিব আপুনি দেখা পাই আছে যে ফর্ম নেম ইনকাম সার্টিফিকেট ফর্ম হ্যাজ বিন ভ্যালিডেড সাকসেসফুলি প্লিজ ক্লিক অন পে ফর পেমেন্ট সো এটা আপুনি পেমেন্ট কৰিব লাগিব ওকে সো আপোনাৰ ফৰ্মটো সাবমিট হৈ গৈছে এতিয়া আপুনি কি কৰিব পেমেন্ট কৰিব লাগিব সো পেমেন্ট কৰাৰ কাৰণে দেখা পাইছে আপোনালোকে প্লিজ পে 30 ৰুপিস দেখাই আছে কিন্তু মোৰ পিছত কমি যাব কিন্তু আপোনালোকৰ 30 ৰুপিসে থাকিব ঠিক আছে সো এতিয়া আপুনি কি কৰিব পেমেন্ট কৰাৰ কাৰণে পে যেটো অপচন দেখা হৈছে তাতে ক্লিক কৰিব সো তাতে ক্লিক কৰি দিয়াৰ পিছত অকনমান ওয়েট কৰিব সো আপোনাৰ সন্মুখত এনেকৈ কোৱা আহিব এতিয়া আপোনালোকে দেখা পাইছে এমাউন্ট পে 10 ৰুপিস ওকে সো এটো মোৰ 10 টাকা পেমেন্ট কৰিব লাগিব কিন্তু আপোনালোকৰ 30 টাকা পেমেন্ট কৰিব লাগিব ঠিক আছে সো এতিয়া মই যদি মই 86 পাসওয়াৰ্ড আৰু মই ওয়ালেট পিন যদি মাৰি দাও তে মোৰ পেমেন্ট সাকসেসফুল হৈ যাব কিন্তু এতিয়া যি হকলে তেওঁলোকৰ 86 আইডি নাই সো তেওঁলোকৰ পেমেন্ট মেথডটো তেওঁলোকৰ আসলতে ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড যিকোনো বা ফোন পে যিকোনো মাধ্যমত তেওঁলোকে কৰিব পাৰিব ঠিক আছে সো আপোনালোকে কি কৰিব আপোনালোকে পেমেন্টটো সম্পূৰ্ণ কৰাই ল'ব কিন্তু আপোনালোকক হেতু বস্তু দেখাব নোৱাৰিলো যেহেতু মোৰ আইডিটো আসলতে 86 লগত কানেক্ট কৰা আছে সেই কাৰণে আপোনালোকক পেমেন্ট কেনেকৈ কৰিব আপোনালোকৰ নিজৰ মতে হেতু আপোনালোকে ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ডৰ জৰিয়তে কেনেকৈ কৰিব পাৰিব সেইখিনি বস্তু আপোনালোকক দেখাব নোৱাৰিলো কাৰণটো হৈছে আপোনাৰ 86 লগত জড়িত হৈ মানে কানেক্ট হৈ আছে কাৰণে আপোনালোকক দেখাব নোৱাৰিলো ঠিক আছে সো আপোনালোকে পেমেন্টটো কৰি ল'ব এনেকৈ আপোনালোকে ইনকাম সাৰ্টিফিকেটৰ কাৰণে আপুনি আবেদন কৰিব পাৰিব ঠিক আছে সো যেতিয়া আপুনি একনলেজমেন্ট নাম্বাৰটো পাব একনলেজমেন্ট নাম্বাৰটো পোৱাৰ পিছত আপোনালোকে মোটামুটি আপোনালোকে এক সপ্তাহৰ পিছত আপুনি চেক কৰিব আপোনাৰ এপ্ৰুভ হৈছে নে হোৱা নাই আৰু কেনেকৈ চেক কৰিব তাৰ পিছত আপুনি কেনেকৈ ডাউনলোড কৰিব তাৰ ওপৰত মই ভিডিও দিম অতি সোনকালে আপোনালোকক ভিডিও দিয়া হ'ব সো আজিৰ ভিডিওটো এইটোৱে যদি ভিডিওটো ভাল লাগে তেন্তে লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব এনেকৈ ভিডিও পোৱাৰ বাবে